बंधुসকল টকা কাৰনো নালাগে, টকাটো সকলোৰে লাগে আৰু এই টকাৰ কাৰণে কিছুমানে জীৱনো দি দিব পাৰে। আজি আমি আপোনালোকক দেখুৱাবলৈ ওলাইছো যে টকা কেনেকৈ বনোৱা হয়। অফুৰন্ত টকা থকা সপোনটো সকলোৱে দেখে, এই ভাগ্য সকলোৰে কপালত নুজুৰে। আমাৰ এনকেবি চেনেলৰ আজিৰ ভিডিঅ'ত আপোনালোকক দেখুৱাবলৈ ওলাইছো যে আমি যিবিলাক নোট ব্যৱহাৰ এইবিলাক কেনেকৈ ছপা কৰা হয়। ভিডিঅ'টো চোৱাৰ আগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকন দবাই দিব নতুন নতুন আপডেটসমূহ পাই থাকিবৰ বাবে। গতিকে দেৰি নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। অকল এই শব্দটো কিহৰ সকলোৱে গম পাইছেনে? আচলতে এই শব্দটো হৈছে নোট ছপা কৰাৰ সময়ত হোৱা মেচিনৰ শব্দ। প্ৰতি বছৰে হাজাৰ হাজাৰ লক্ষ লক্ষ কোটি টকা আমাৰ গোটেই পৃথিৱীতে কৰবাত নহয় কৰবাত প্ৰয়োজন অনুসৰি ছপা কৰা হয়। টকা ছপা কৰা হয়, তাত সিকিউৰিটিও বৰ কটকটীয়া হৈ থাকে। তাত আছে এখন বিৰাট হাউলি সিকিউৰ দেৱাল, ইয়াত প্ৰতিটো কাগজৰ টুকুৰা হিচাপ থাকে। লে বলক টকা ছপা কৰাৰ কাগজসমূহ কেনেকৈ তৈয়াৰ কৰা হয় চাই লওঁ। এই কাগজ তৈয়াৰ কৰিবলৈ হ'লে দেশ বিদেশৰ নামী দামী পেপাৰ তৈয়াৰ কৰা কোম্পানীসমূহ খুব হাই কোৱালিটিৰ তুলাসমূহ লৈ আহি কোম্পানীত ষ্টক কৰে। হয় কটনৰ ডাঙৰ ডাঙৰ ব্লকছ আৰু সেই ব্লকবোৰৰ পৰা তুলাসমূহ উলিয়াই এটা চেম্বাৰ মেচিনত দি ভালকৈ মেচ কৰা হয়। এই ব্লকবিলাক খুলি ৰখা হৈছে নেক্সট প্ৰচেছৰ বাবে। আন এটা মেচিনৰ সহায়ত এই তুলাসমূহক মেচ কৰা হয় আৰু ফাইনেলি এই তুলাসমূহ মেচ হৈ এনেকুৱা এটা ডাঙৰ টেনাৰত জমা হয় আৰু সেইবিলাক পানীৰ সৈতে মিক্স কৰা হয়। পানী আৰু তুলাসমূহক এনেকুৱাভাৱে মিক্স কৰা হয় যে যাতে পেপাৰটো খুব মজবুতভাৱে তৈয়াৰী হয় আৰু সেইখিনি বহু সময় প্লেইন কৰা হয়। তাৰ পাছত গোটেই পানীখিনিক প্ৰেছাৰাইজ কৰি উলিয়াই দিয়া হয়। পৰা কাগজখিনি তৈয়াৰ হৈ গুচি আহে এণ্টি ৰুলাৰলৈ। প্ৰথমতে সেই কাগজখিনি থাকে অলপ মোটা আৰু পিছত এই পেপাৰখিনিয়ে বহু ৰুলাৰৰ মাধ্যমত পাৰ হৈ লাহে লাহে পাতল হৈ পৰে। এবাৰ ৰোল কৰাৰ পাছত পেপাৰখিনিৰ পৰা গোটেই পানীখিনি উলিয়াই যেতিয়া পেপাৰখিনি একেবাৰে ছফ্ট হৈ যায় তেতিয়া এটা ৰুলাৰৰ মাধ্যমে তাৰ ওপৰত এটি ৱাটাৰ মাৰ্ক লগোৱা হয়। আমি সকলো নোটতে দেখিবলৈ পাওঁ। ৱাটাৰ মাৰ্কটো নোট ছপা কৰাৰ ফাৰ্ষ্ট ষ্টেপ। পেপাৰত এই ৱাটাৰ মাৰ্কটো হৈ যোৱাৰ পাছত সেইখিনি এটা ৰুলাৰত ৰোল কৰি দিয়া হয় আৰু অলপ সময়ৰ পাছত সেইখিনি তাৰ কোৱালিটি ইনস্পেকশ্যন কৰা হয়। বিশেষজ্ঞ থাকে তাত যিসকলে পেপাৰখিনিৰ কোৱালিটি আৰু ষ্টেণ্ডষ্টিফিক ভালদৰে পৰীক্ষা কৰিহে তেওঁলোকে সেই পেপাৰসমূহক নেক্সট ষ্টেপ লৈ পঠিয়ায়। আপোনালোকে এই ভিডিঅ'ত তিনিটা খণ্ডত এই ৰুলবিলাক যে দেখিবলৈ ওলাইছে ইহঁতক কোৱা হয় মাদাৰ ৰুল। ৰুলবিলাকক সৰু সৰু কৰাৰ কাৰণ হৈছে যে নেক্সট প্ৰচেছত টকা ছপা কৰাত সুবিধা হোৱাৰ বাবে ষ্টেপ হৈছে হলোগ্ৰাম লগোৱাৰ। হলোগ্ৰাম মানেনো কি আমি সকলোৱে জানো যে নোটৰ মাজত এটা তাঁৰ থাকে, কিছুমান চিলভাৰ ৰঙৰ আৰু কিছুমান সোণালী ৰঙৰ আৰু কিছুমান বেলেগ বেলেগ ৰঙৰ থাকে আৰু এই তাঁৰবোৰো ইয়াতেই লগোৱা হয়। তেতিয়াহ'লে আমি গম পালোঁ যে ৱাটাৰমাৰ্ক আৰু হলোগ্ৰাম নোট ছপা কৰাৰ আগতেই লগোৱা হয়। কেনেকৈ পেপাৰৰ লগে লগে হলোগ্ৰামৰ ষ্টিপটি ৰুল হৈছে যাতে ষ্টিপখিনি পেপাৰৰ লগত পাৰ্মানেণ্টলি ফিক্সড হৈ যায়। ষ্টিপটো কমপ্লিট হোৱাৰ পিছত কম্পিউটাৰৰ সহায়ত ইয়াৰ পৰীক্ষা কৰা হয়। কম্পিউটাৰতেই ৱাটাৰমাৰ্ক আৰু হলোগ্ৰামৰ খুবেই নিখুঁতভাৱে পৰীক্ষা কৰা হয়। এই পৰীক্ষাত অলপ ভুল দেখা দিয়ে তেতিয়াহ'লে গোটেই ৰুলখিনিক বাদ দিয়া হয়। পিছত আহে এনেকুৱা এখন কনভেয়াৰ বেল্টৰ ওপৰত য'ত ৰুলখিনি কাটি এনেকুৱা সৰু সৰু ছিট তৈয়াৰ কৰি দিয়া হয়। ইয়াৰ ওপৰতেই পেইণ্ট কৰা হয়। বন্ধুসকল, আপোনালোকে দেখা পাইছে যে কেনেকৈ সৰু সৰু ভাগ হৈ মেচিনৰ পৰা বাহিৰলৈ ওলাই আহিছে। ইয়াত সকলো কাম হয় অট'মেটিক, ইয়াত কোনো মানুহৰ কাম নাই। ইয়াত মানুহৰ কাম হৈছে নোটৰ কোৱালিটি পৰীক্ষা কৰা। ইয়াৰ ছিটৰ ব্লকসমূহক এটা থাৰ্মকোলাৰ ছিট দি ঢাকি প্ৰিণ্টিং প্ৰেছৰ ওচৰলৈ লৈ যোৱা হয় যাতে এই পেপাৰসমূহ বেয়া নহয়। পেকেজিং ছিষ্টেম হয় গোটেইখিনি ফুল্লি অট'মেটিক। এইবোৰ পেক কৰি প্ৰিণ্টিং প্ৰেছলৈ লৈ যোৱা হ'ব। এইখিনিয়ে আছিল প্ৰথম ষ্টেজ যে টকা ছপা কৰাৰ পেপাৰখিনি কেনেকৈ তৈয়াৰ কৰা হয়। এই টকা ছপা কৰাৰ পেপাৰখিনি তৈয়াৰ হোৱাৰ পিছত আহক এইবাৰ আমি চাই লওঁ যে টকাৰ প্ৰিণ্টিং কেনেকৈ কৰা হয়। পেপাৰখিনি লৈ অনা হৈছে পেইণ্টিং এৰিয়ালৈ আৰু চাওক ৱাৰ্কাৰসকলে কেনেকৈ এই ছিটসমূহ পেইণ্টিং মেচিনলৈ দিছে। তাৰ পিছতেই এখন এখনকৈ ছিট ভিতৰলৈ সোমাই যাব আৰু পেইণ্টিং কাম আৰম্ভ হ'বলৈ ধৰিছে। খিনি ইমানেই নিখুঁতভাৱে হয় যে দেখিলে আচৰিত যেন লাগে। और प्रथम काम हल ऑफसेट पेंटिंग जो सीटर ऊपर बेलेग बेलेग रंगर पेंट करा है। वर्कर रोलार ऊपर रंग लगाई फाइनली ऑफसेट पेंटिंग मेसिनर ऊपर रंग दिया है। जेनेकुआ रंगर नोट तार अनुजाई विभिन्न रंग दिया है। इतना आपनलोके देखिबोलै पाइसे जे 20 यूरो नोट छपा करा होइसे। इतना हालधिया और बेंगुनिया रंग थाके सेइ कारणे इतना दुटा रंगहे व्यवहार करा होइसे। एइखिनि सीट पेंटिंग होइ बाहिरलै उलाय आहिसे। द्रुतगतित सीटर ऊपर प्रिंट होइसे जे देखि एकदम आचरित जेन लागिसे। ऑफसेट पेंटिंगर काम शेष होवार पिछतेइ आरम्भ हय क्वालिटी इन्सपेक्शनर काम, जोत एजन इन्सपेक्टरे सेइखिनि खूब भालकै चेक करे जे এই নোটসমূহ ভালকৈ পেইন্টিং হৈছে নে নাই বা কোনো কালাৰ মিষ্টেক হৈছে নে। পিছৰ স্টেপ হৈছে সিল্ক স্কিন পেইন্টিংৰ ভাৰতীয় টকাৰ উদাহৰণ দি দেখুৱা হৈছে যে এই যে নোটত 2000 লিখা সংখ্যাটো দেখিছে ইয়ে হৈছে সিল্ক স্কিন পেইন্টিং। আপুনি যদি এই নাম্বাৰটো যোনফালে চাই সেইফালে ইয়াৰ ৰং সলনি হৈ যায়। ফাইনেলি একদম লাষ্ট পেইন্টিং প্ৰচেছটো হৈছে ইন্টেলিউ পেইন্টিং। এই প্ৰচেছটো হৈছে যে নোটৰ ওপৰত টেক্সচাৰ পেইন্ট কৰা। আমি নোটসমূহক খুব নিখুঁতভাৱে পৰীক্ষা কৰোঁ, তেতিয়া দেখিবলৈ পাওঁ যে নোটৰ ওপৰত বিভিন্ন টেক্সচাৰ থাকে আৰু সেইবিলাক ইয়াতেই পেইন্ট কৰা হয়। ইন্টেলিউ পেইন্টিঙৰ পাছত নোটৰ সম্পূৰ্ণ পেইন্টিং প্ৰচেছটো শেষ হৈ যায়। ইয়াৰ পাছৰ ষ্টেপটো হৈছে কাটিং। আপুনি দেখিবলৈ পাইছে যে কিভাৱে ইয়াত নোটসমূহ কাটিং কৰা হৈ আছে। এই সম্পূৰ্ণ প্ৰচেছটো হয় ফুললি অটোমেটিক। নোটসমূহ কেনেকৈ অটোমেটিক কাটিং হোৱাৰ পিছত কাউণ্টিং হৈ একদম বান্ডিল হ'বলৈ ধৰিছে। বন্ধুসকল, আজি এই ভিডিঅ'ত আপোনালোকে দেখিবলৈ পালে যে 20 ইউৰো নোট কেনেকৈ ছপা কৰা হয়। ঠিক তেনেদৰেই আমাৰ দেশৰ নোটসমূহকো ছপা কৰা হয়। যদি আমাৰ আজিৰ এই ভিডিঅ'টো আপুনি ভাল পালে তেনেহ'লে লাইক কৰক আৰু শ্বেয়াৰ কৰক।